নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত মই সমীৰণ বৰঠাকুৰে স্বাগতম জনাইছো। গুৱাহাটী মহানগৰীৰ এটা খবৰ জনাবলৈ চেষ্টা কৰিছো। মাজনিশা এগৰাকী যুৱকক গছত বান্ধি উকিল সোধাইছে একাংশ লোকে, কাৰণ সেইগৰাকী লোকে চুৰ কৰিবলৈ গৈছিল। মাজনিশা চুৰ কৰিবলৈ গৈ এইবাৰ ৰাইজৰ উকিলৰ সন্মুখীন হ'ল ছত্তীশগড়ৰ ভোজগ্ৰাম। আৰু এই ভোজৰামক বান্ধি থলে একাংশ লোকে, চোৰাৰ সন্দেহত ৰাইজে গছত বান্ধি থলে যুৱকক। মহানগৰীৰ ৰূপনগৰত নিশা সংঘটিত হৈছে এই ঘটনা। নিশা দেৱাল পাৰ হৈ সোমাবলৈ চেষ্টা কৰিছিল এঘৰত। এগৰাকী মহিলাক ঠেলি ঘৰৰ ভিতৰত সোমাবলৈ চেষ্টা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। মহিলাগৰাকীয়ে হুলস্থুল কৰাত স্থানীয় লোকে কৰায়ত্ত কৰে অভিযুক্ত যুৱকক। যুৱকজন ছত্তীশগড়ৰ ভোজৰাম বুলি জানিব পৰা গৈছে। যুৱকজনক কৰায়ত্ত কৰি ভঙাগড় আৰক্ষীক গতাই দিছে স্থানীয় জনতাই। মহানগৰীত প্ৰতিদিনে বৃদ্ধি হৈছে চুৰি ডকাইতিৰ ঘটনা, আৰু তেনে সময়ছোৱাতেই সন্দেহ ব্যক্ত কৰা হৈছে এই লোকজন আৰক্ষীৰ নিৰ্লিপ্ততাৰ সুযোগ লৈ চুৰ কৰিবলৈ আহিছিল। আৰক্ষীৰ বিৰুদ্ধে নিৰ্লিপ্ততাৰ অভিযোগ ৰাইজৰ। এই মুহূৰ্তত আমি ঈশান নিউজৰ দৰ্শকসকলক জনাব বিচাৰিছো, মহানগৰীৰ ৰূপনগৰত নিশা সংঘটিত হৈছে এই ঘটনা। নিশা দেৱাল পাৰ হৈ সোমাবলৈ চেষ্টা কৰিছিল এঘৰত, আৰু তেনে সময়ছোৱাতেই আৰক্ষীৰ উকিলৰ সন্মুখীন হয় এইগৰাকী লোক। এগৰাকী মহিলাক ঠেলি ঘৰৰ ভিতৰত সোমাবলৈ চেষ্টা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে এইগৰাকী ভোজৰামৰ বিৰুদ্ধে। এই মুহূৰ্তত ভাষ্য আহি পৰিছে, ভাষ্য শুনাম। এজন মানুহ তাৰমানে এই গেটটো দি আহিব বিচাৰিছে, গেটটো তালা মাৰা আছিল, গতিকে তেওঁ মানে ৱাল পাৰ হৈ কেনে আহিলে। ৱাল পাৰ হৈ আহিলে কেনে এই আমাৰ ৰুমত মানে বাইদেউ এজনী থাকে, তেওঁক মানে টকটকাই কেনে দুৱাৰটো খুলি দিওঁতে ধাক্কা মাৰি কেনে সোমাব ওলাইছিলে, কিন্তু তেওঁ সোমাব নোৱাৰিলে। তাৰপিছত ভয়তে না কিহঁতে নাজানো, আমি চিনি নাপাওঁ, কেতিয়াও দেখাও নাই। সেই গতিকে তেওঁ আহি লৈ কেনে আমাৰ সেই বাথৰুম ছাইডত মানে লুকাইছিল। এতিয়া মই কোনফালে গ'ল মইতো জনা নাছিলোঁ, মই ভিতৰৰ পৰা ওলাই আহিলোঁ। আহি লৈ কেনে বাইদেউ ক'লোঁ, অঁ বাইদেউ আপুনি ইমান জোৰকৈ চিঞৰিলে কিহৰ কাৰণে, আৰু গেটটো ইমান জোৰকৈ ধকা মাৰিছে, কোন হয় এনেকৈ বুলি কওঁতে, নাজানো বাইদেউ, কেতিয়াও দেখা নাই কোন মানুহ হয়। তেওঁ মানে এনেকৈ জাপ মাৰি লৈ আহি কেনে মানে মোৰ ৰুমত সোমাব ওলাইছিলে, কিন্তু মই চিঞৰি মানে হেৰি একো ক'ব নোৱাৰা হ'লোঁ, হয় নেকি বুলি ক'লোঁ। মানুহজন কোনফালে গ'ল কওঁতে, এনেকৈ এইটো ছাইডতে কে পাছতে কোন ছাইডত আছে লুকাই আছে। তাৰপিছত মই ইয়াতে ভাইটিজনে ক'লে শুনা পায়, তেওঁ ক'লে বাথৰুমৰ পিনে লুকাব গৈছে বাইদেউ, আমি শুনা পাইছোঁ এনেকৈ। তেতিয়াহ'লে মই ক'লোঁ চবে ওলাই আহক, তেওঁক ধৰি কেনে বান্ধি থৈ দিম, আমি থানাত খবৰ দি কেনে 100ত মাতি পুলিচটো মাতি কেনে আমি গতাই দিম। কি হয় আমি ভাষা বুজি নাপাওঁ, দেখাও নাই, চিনিও নাপাওঁ, অসমীয়া কথাও নাজানে, হিন্দীও ভালকৈ ক'ব না, আৰু ছত্তীশগড়ৰ বুলি কেনে ক'লে, নামটো কি কৈছিলে, ভজৰাম। কেতিয়া ধৰা হ'ল বা কি কাৰণত ধৰা হ'ল তেওঁলোকে কৈছে, এতিয়া গৃহস্থ কৈছে 12টামান বজাতে মানে আহিছিলে ৱাল পাৰ হৈ পেলাই, মানে তেওঁলোকৰ এঘৰ ভাৰতীয় ঘৰৰ মানে দৰ্জা ঠেলিছিলে, দৰ্জা ঠেলাৰ পিছত তেওঁলোকে মানে অলপ ভয়ো খালে, খোৱাৰ পিছত তেওঁলোকে যেতিয়া হেৰি কৰিছে মানে গম পোৱাৰ পিছত তেওঁ মানে বাথৰুমৰ ফালে দৌৰি গ'ল। দৌৰি গৈ মানে যোৱাৰ পিছত তেওঁলোকে গৃহস্থই মানে ধৰি মেলি তেওঁক বান্ধি থৈ দিছে। তাৰপিছত আমাৰ 112 কণ্ট্ৰলত জনাইছে, জনোৱাৰ পিছত পল্টামজাক জনাইছে, পল্টামজা আহিছে, তাৰপিছত আমাক জনালে, আমিও আহিছোঁ, আহি এতিয়া তেখেতক আমি লৈছোঁ। তেওঁ অলপ মানে অলপ উল্টা পুল্টা বুকি আছে, মানে মেণ্টেলি অলপ প্ৰব্লেম আছে, অলপ নিচাও হৈ আছে, গতিকে আমি এতিয়া থানালৈকে তেওঁলোক গৈ আছোঁ। কোন থানা? ভঙাগড় থানাত। কিয় আহিছিল গম পোৱা নাই তেওঁ এতিয়ালৈকে গম পোৱা নাই। তেওঁ যেতিয়া অলপ সুস্থ মগজত আহিব, সোধপোচ কৰিলে ভালকৈ আমি তেতিয়া গম পাওঁ। তেওঁ ঘৰ ক'ত হয় গম পাইছে নেকি? এইটো আপোনাৰ বাহিৰৰ ল'ৰা হয়, ইয়াৰ নহয়।